কৈছো মই গম পাইছো এইটো পাৰত থাকিব গলি ইটো পাৰে বিচাৰিছে কেমেৰা এইয়া আমাৰ অসমৰ নবৌ গৰাকী নমস্কাৰ দেই নমস্কাৰ বিহুৰ বহুত বহুত শুভকামনা মৰম সকলোলৈকে থ্যাংক ইউ এয়া বৌ এইবাৰ চাগে বৰ ভাল লাগিছে গলিতাটো ইমান দীঘলীয়াকে কেতিয়াও সোমাই নাথাকে লকডাউনত ফচি গ'ল কাৰণেহে লগত থাকিলে মই এখন কৈছো 40 দিনতকৈ বেছি হ'ল আমি একেলগে আছো কাজিয়া চাজিয়া কৰো অকমান হা এইটো যে খং কেলে কৰিব লাগে বা গলিতা বেয়া ৰোমান্টিক দেখো খং চং নকৰে নেকি আজিকালি নকৰে বৰ ভাল ল'ৰা এই 40 দিনটো আচ্ছা শুনা না বৌ তুমি এই 40 দিনটো আৰু কেইবছৰমান আগতে কটাব লাগিছিলে একেলগে তাকে তেতিয়া সময় নহল নহয় তাকে কিন্তু ভালেই হৈছে দিয়া যি হৈছে ভালৰ কাৰণে বিহুৰ সময়ত আৰু 45 দিন মান বিহুৰ সময়ত 45 দিন মান আমি একেলগে ঘূৰি ফুৰো সেইটোতো হয়েই বাৰু সেইটো হয় লাষ্ট কেইবছৰমান তোমাক বৰ মিছ কৰিছো আজি আমি একেলগে আকৌ পাইছো চোৱা একদম ভাল লাগিছে তাৰ চেম বিনু চবকে তাকে আজি একেলগে ভাল লাগিছে আচ্ছা পাৰ্থ আছে সেইটোৱে মই তাকে কৈছো মই অকণিছে পাৰ্থদাই জইন কৰিব আচ্ছা বৌ তোমাক এটা কথা তোমাৰ মনত আছে এম চিয়ৰ আগতে নহয় মই গোটেই আমাৰ ভিউৱাৰ্ছসকলক কৈছো গলিতাটো জানেই কেনেকুৱা হয় মানে যি মন যায় য'তে মন যায় যেনেকে মন যায় কৰে য'তে ত'তে আগতে বৌ আৰু মই মানে খুব গালি দিওঁ য'তে ত'তে কাপোৰ সলাই দিয়ে তাৰমানে আমি বোলে বহি আছো কোনোবা বহি আছে মন আছে বৌ য'তে ত'তে দিলে শ্বাৰ্টটো খুলি য'তে ত'তে দিলে কাপোৰ সলাই এতিয়াও কৰে ন তেতিয়া এটা গান গাইছিলো মন আছে শ্বুটিঙতো কৰে গান এটা গান গাই যে জোকাইছিলো মন আছে গানটো আচলতে মই গানটো গায়ে দিছো এটা এখন আচলতে প্ৰমোদ দাসৰ এখন চিৰিয়েলত মই গানটো গাইছিলো সেই গানটো মই এখন লিৰিক্সটো সলাই পেলাই মন আছে লিৰিক্সটো সলাই পেলাই গলিতাৰ কাৰণে গাওঁ যেতিয়া তেতিয়া কাপোৰ সলাই দিয়ে য'তে ত'তে তেতিয়া এনেকে গাওঁ অ জুবিন ৰং কৰতে শংকৰা তই তাৰ মাজত কথা এটা কওঁ আমি যেতিয়া আকৌ জোকাও নহয় তেতিয়া খঙো উঠে আকৌ আমাৰ ওপৰত আমি যদি কওঁ কি কাপোৰ য'তে ত'তে অমুক কৰ উল্টাই আমাকে দম দিয়ে তাৰমানে কামটো মানে ভুলটো তেওঁৱে কৰিব আৰু দমটো আমাকে দিব বৌ আৰু মই সদায় গালি খাওঁ স্পোর্টসম্যান জুবিন বাপৰ জুবিন ৰং কৰতে শংকৰা তই তাকেতো শুনিছো ট্ৰেজেডি হৈ গ'ল মানে আমাৰ গানটো কিন্তু মই এতিয়া কমপ্লিটকে গাম এতিয়া গানটো গলিতা মন আছে গানটো এবাৰ গাই দিওঁ অ জুবিন ৰং কৰতে শংকৰা তই অ জুবিন ৰং কৰতে শংকৰা তই য'তে ত'তে কাপোৰ খোলা অত নীলাজ তই জুবিন ৰং কৰতে শংকৰা তই অ জুবিন ৰং কৰতে শংকৰা তই মনত আছে নে আছে আৰু তোমাক যে আমি য'তে ত'তে দৈ আৰু চেনি খুৱাই দিওঁ মুখত কেকে খাই দেখাই দিওঁ কৈ দিয়া সুবিধা খুৱাই দিওঁ য'তে ত'তে মুখখন মিলি শুই থাকে তাই গাড়ী মুখতে দৈ আৰু চেনি দি খাই থাকে সদায় সেইটো কৰে আগতে সঁচাকে আগতে টোপনি একদম পুৰা টোপনিত লাল কাল চোৰ পৰা গাড়ীত যদি শুই থাকো গলিতা আৰু বৌয়ে মোক দৈ আৰু এনেকে চেনি খুৱাই দিয়ে য'তে ত'তে মই আৰু টোপনি মন নকৰি পেলাই কি কৰিম মিঠা মিঠা পাই এবাৰ কেনেকে কৰো এবাৰ দেখাই দিছোন কিন্তু একচুৱেলি বৌ এই মানে আমাৰ ভাৰ্চুৱেলি যদি আমি আছো একদম কথা পাতি থকা যেন লাগিছে সঁচাকে আচ্ছা এতিয়া অথনিৰ পৰা মই গান গালো গলিতাই গান গালে তুমি বৌয়ে ভাল গান গাই দেই আপোনালোকে নিশ্চয় শুনিছে অকণমান তুমি গাই দিব লাগিব আজি অকণমান একো নাই আজি অকণমান গাই দিয়া তুমি ধুনীয়া গোৱা কিয় তোমাৰ ভিডিঅ' আছে ৰাইজৰ ওচৰত প্ৰমাণ আছে গান গোৱা অলপমান গাই দিয়া সহধৰ্মিনী অলপতো গুণ আহিছে ইমান বছৰে অলপ গাই দিয়া হাৰমনিয়াম ধৰি ল'ব দিছে বেলেগ দেই তুমি গাবা
তোমাৰ মাতটো ভালকে শুনা নাই কিন্তু হাৰমনিয়ামৰ মাতটোৰ কাৰণে বহুত বহুত ধন্যবাদ গানটো বৰ ধুনীয়া চিলাৰ গানটো বৰ মৰম লগা হৈছে আৰু আচলতে নহয় কিন্তু ভাল লাগিছে কি জানা এনেকুৱা মোমেন্ট ৰাইজেও কেতিয়াও পোৱা নাই তোমালোক দুজনে একেলগে গাই থাকা সঁচাকে মানে মোৰে আচলতে কেনেকুৱা বেলেগ ধৰণৰ ভাল লাগি গৈছে এনেকে গাই দুজনক একেলগে গোৱা কেতিয়াও কোনেও নাই দেখা দেখিছা মই ক্ৰেডিটটো লৈছো মই গোৱালো দুজনক একেলগে সঁচাকে বৰ ভাল নাই কিন্তু গোটেই অসমবাসীয়ে শুনি আছে এতিয়া চবেই শুনি আছে তোমাৰ গান আৰু বৌয়ে একচুৱেলি ভাল গান গায় গলিলে গান এটা গোৱাই দিব পাৰো কিন্তু তই ইমান ধুনীয়া গাইছে তই কি কৰি থৈছ ইমান দিনে অভিমান অভিমান আৰু অসমীয়া ভাৰ্জন এটা আছে গানে কি আনে অসমীয়া ভাৰ্জন এটা এই অভিমানৰ অসমীয়া ভাৰ্জনটো ৰাইট গানে কি আনে ৰাইট মই নাগাওঁ আচ্ছা বৌয়ে যদি গান গায় অমিতাভে এলবাম এটা প্ৰডিউচ কৰিম বুলি কৈছে হয় নেকি কিন্তু মই তোমাক এনেই ফ্লেটাৰ কৰা নাই তুমি একচুৱেলি ভাল গাইছা সুৰত গাইছা পুৰা গলিলে হয় নাই মই মিছা কথা কৈছো নি ক সুৰত গাইছা নাই বাহ আছে তাতে সিদ্ধাৰ্থ গম পালি নহয় তোৰ আৰু এটা আৰ্টিষ্ট বাঢ়িলে কমন থাকিব পাৰ্থদাও আছে নহয় পাৰ্থদা জইন কৰাচোন এবাৰ চাওঁ তোমাক দেখা নাই বহুত দিন খিনাইছা নে কি হৈছে চাওঁ আমি আচ্ছা গলিলে কোনোবাই সুধিছে ভগৱানজন কেতিয়া অসম পাব মানে জুবিন গাৰ্গ ভগৱানজনৰ কথা কৈছে কেতিয়া অসম পাব যেতিয়া লকডাউন খুলিব এইয়া আইও যিমান সোনকালে পাৰি যাম নহয় কিন্তু আমাৰ কুমফু পাণ্ডাৰ মুজ গজিছে নেকি নহয় মোৰ দাড়ি চুলি পকিছে ৰ'দ পৰা নাই যে দেৰমা ৰ'দ চদ নপৰা হ'ল সাৰ পৰা নাই দাড়ি চুলি পকিছে গজিছে য'তে ত'তে গৈছে কাণতো নোম গজিছে দুইটাই মোৰ চাকি দিছে তাৰমানে মিলাব পৰা নাই এফালে মিলালে এফালে নিমিলে এফালে মিলিলে এফালে নিমিলে নহয় কিন্তু মানে সিদ্ধাৰ্থৰ চাগে চুচৰি গৈছে চাগে দাড়ি সিদ্ধাৰ্থ সোমাই দে তোৰ মুখখনো দেখাই দে এবাৰ গলিদাৰ পিছফালে সোমাই দে ইচ্ছা মুচোৱা অসমত গলে মৌ খাব পাবা হানি কিয় সিদ্ধাৰ্থৰ মুচত মহে পাল হৈছে দাড়ি ৰাইজে চাগে আমাক বেয়া পাইছে আমি নিজৰ মাজত কথা পাতিছো আচলতে কি হৈছে আপোনালোকক আমি লগ পাম বুলি আমাৰে সুবিধা বেছি হৈছে আমি এনেকে আচলতে লগেই পোৱা নাই বহুত দিন গতিকে আচলতে আমিও পাতি মাজতে পাহৰিয়ে গলো যে লাইভ এটা চলি আছে পাহৰিয়ে গলো এটা যে লাইভ চলি আছে একদম চৰি গতিকে অকমান আমিও কথা পাতিছো নহয় একচুৱেলি কি জানা তোমাক যে দেখা পাইছো আমি বেলেগ মানুহ দেখাই নাছিলো বেলেগ মানুহ কেনেকুৱা হয় দেখা তোমাৰ দেখি পাগলৰ নিচিনা হৈ গৈছো বা ইমান দিন মানুহ দেখা নাই মোক চাগে বৰ ধুনীয়া দেখিছে চাগে বেলেগ টাইম দেখিছো বা এনেকুৱা থাকে আমি ইটোৱেতো এতিয়া লাহেকে নাচাওঁ ন পৃথিৱী দিয়া বৰ হৈ গৈছো গতিকে এতিয়া মানে আচলতে এইখিনি কথাতে ৰাইজে নিশ্চয় গম পাইছে সিদ্ধাৰ্থে মানে গুৱাহাটী পাই চিধা আমাৰ তিনিটা ব্লক কৰি পেলাব আৰু একচুৱেলি তোমালোকৰ কথা শুনি এতিয়া ৰাইজে গম পাইছে মানে কালি বহুতে মোৰ এটা মেছেজ আহিছে
যে জুবিন দাই মানে আমাৰ বাঘজন ক'ত গ'ল, মানে ইমান সেমেকা দেখিছো, মনটো বেয়া লাগিছে দেখি, যে বাঘটো সেমেকিবই ন, একেকেইজনকে দেখি আছে, তাতে আকৌ বাঘে মানে জংঘলত থকা মুকলিত থকা অভ্যাস, মানে বাঘ একে 4জনৰ লগত সোমাই 3জনৰ লগত সোমাই আছে, বাঘটো সেমেকিব। হাতীটো আছো বুলিহে মানে জংঘলৰ অকল হাতীটোকে দেখিছে, বাকী কাকো দেখা নাই তাৰমানে। নহয় কুমকু পাণ্ডাহে তুমি। ৰাতিপুৱা বুলি মোৰ দেখি দেখি এটা দেখা পালে নেদেখা পাও ধৰে। আচ্ছা, বহুত ৰিকুৱেষ্ট আহি আছে, বহুত ফূৰ্তি লাগিছে দেখি পেলাই সকলোকে। আচ্ছা অকে, গল্লা কিবা অকমান বাৰু মই এবাৰ সুধি লওঁ, কাৰণ বহুত দেৰি একেল ঠাই গল্লা গাই আছে, কাৰণ অকমান দেৰি আগতে কৈছে জুবিন দাই যে মই এটা বেলেগ এটা জোনত আছো। বাই বাই পাৰ্দা, থেংক ইউ ছ' মাচ। সিদ্ধাৰ্থ, থেংক ইউ।